নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ দৰঙত খালী হোৱা 16টা গ্ৰেড 3 পদৰ সম্পৰ্কত। ডিচি দৰং ৰিক্ৰুটমেণ্ট 2022ত ইতিমধ্যে ঘোষণা কৰা হৈছে 16টা গ্ৰেড 3 পদ খালী হৈছে। এই পদসমূহ মণ্ডলৰ হয়, গতিকে যিসকলে মণ্ডলৰ চাকৰিৰ বাবে উপযুক্ত বুলি ভাবে নিজকে তেখেতসকলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। যোগ্যতা কি লাগিব, লগতে লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া এই পোষ্টসমূহৰ সবিশেষ তথ্যখিনি আপোনালোকে প্ৰথমতে চাই লওক। ডিচি দৰং ৰিক্ৰুটমেণ্ট 2022 এপ্লাই ফৰ 16 গ্ৰেড 3 ভেকেঞ্চি এডভাৰটাইজমেণ্ট ডেপুটি কমিশ্যনাৰ দৰং আৰু নাম্বাৰ অফ পোষ্ট চাওক 16, নেম অফ ভেকেঞ্চি গ্ৰেড 3 ভেকেঞ্চি, কিন্তু মণ্ডল পোষ্ট হয়, মন কৰিব। গতিকে মণ্ডল পোষ্টবোৰ গ্ৰেড 3 পোষ্ট হয়। জব টাইপ হ'ল আছাম গভ জব লোকেশ্যন আছাম আৰু এপ্লাই মোড অফলাইন। লাষ্ট ডেট হ'ল 30 অক্টোবৰ 2022, অৰ্থাৎ 30 অক্টোবৰ 2022, 30 অক্টোবৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। কেটেগৰী ৱাইজ ভেকেঞ্চি আপোনালোকে চাই লওক। আনৰিজাৰ্ভ 5টা, OBC 9টা, EWDৰ 1টা, SC 1টা। গতিকে পোষ্টসমূহ কাৰ বাবে আছে আপোনালোকে মন কৰিব। আনৰিজাৰ্ভৰ বাবে 5টা পোষ্ট, OBCৰে হাইয়েষ্ট পোষ্ট আছে ইয়াত, STৰ বাবে কিন্তু ইয়াত কোনো পোষ্টৰ উল্লেখ কৰা নাই। ঠিক আছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক। কেণ্ডিডেটছ মাষ্ট হেভ পাছ HSLC এক্সামিনেশ্যন অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন, অৰ্থাৎ আপুনি যদি মেট্ৰিক পাছ তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। কিন্তু লগতে কেইটামান যোগ্যতা ইয়াত উল্লেখ কৰিছে, সেই যোগ্যতাকেইটা থাকিলেহে আপুনি এপ্লাই কৰিব পাৰিব। সেই যোগ্যতাকেইটা কি প্ৰথমে আপোনালোকে জানি লওক। কেণ্ডিডেটছ মাষ্ট প্ৰচেছ এ ভেলিড 6 months ৰেকৰ্ডাৰ চাৰ্টিফিকেট ক্লাছ কোৰ্চ, অৰ্থাৎ আপোনাৰ যদি RCCC ট্ৰেইনিং আছে তেতিয়াহ'লেহে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। RCCC ট্ৰেইনিঙৰ চাৰ্টিফিকেটখন আপোনাৰ ছমহীয়া হ'লেও হ'ব। নেক্সট কোৱালিফিকেশ্যনটো হ'ল কেণ্ডিডেট মাষ্ট হেভ এ মিনিমাম 6 month ডিপ্ল'মা চাৰ্টিফিকেট ইন কম্পিউটাৰ, অৰ্থাৎ আপোনাৰ যদি ছমহীয়া এখন কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰে। নেক্সট আপোনালোকে পে' স্কেল চাওক। পে' স্কেল হ'ল 14,000 টকাৰ পৰা 60,500 টকা আৰু প্লাছ গ্ৰেড পে' 6,200। যথেষ্ট ভাল চেলাৰী হয়, যিহেতু HSLC পাছ হ'লেও আপুনি কিন্তু যথেষ্ট ভাল চেলাৰী পাব এই চাকৰিটোত যদি আপুনি নিযুক্তি পায়। কেইটামান ইম্পৰ্টেণ্ট কথা জানি লওক। এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম থাকিব লাগিব, অৰ্থাৎ আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। চিলেকশ্যন প্ৰচেছ চাওক। চিলেকশ্যন প্ৰচেছ অফ ডিচি দৰং ৰিক্ৰুটমেণ্ট। চিলেকশ্যন প্ৰচেছ ইয়াত যিহেতু ৰিটুন এক্সাম হ'ব, 100 মাৰ্কছৰ আপোনাৰ ৰিটুন এক্সাম হ'ব, লগতে আপোনালোকৰ কম্পিউটাৰৰ প্ৰেক্টিকেল হ'ব। গতিকে চিলেকশ্যনৰ প্ৰচেছ দুটা থাকিব, ৰিটুন এক্সাম এণ্ড প্ৰেক্টিকেল। ৰিটুন এক্সামত আপোনালোকৰ কি আহিব চাওক। যিহেতু 100 মাৰ্কছৰ আপোনালোকৰ মাত্ৰ এখন পেপাৰেই থাকিব 3 ঘণ্টাৰ। এই পেপাৰখনত আহিব আপোনালোকৰ জেনেৰেল ইংলিছ, আছামিজ, জেনেৰেল নলেজ, কোৱান্টিটেটিভ এপ্টিটিউড এণ্ড নলেজ অন ছাৰ্ভে এণ্ড ছেটেলমেণ্ট। ছাৰ্ভে এণ্ড ছেটেলমেণ্টৰ ওপৰতো আপোনালোকৰ কিছুমান নলেজ থাকিব লাগিব। এই 4টা বিষয়ে আহিব আপোনালোকৰ পেপাৰখনত। যিহেতু HSLC লেভেলৰ হয়, গতিকে আপোনালোকে HSLC লেভেলৰ যিখিনি কুৱেশ্যন বা যেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে তেনেকুৱা ধৰণৰ প্ৰশ্নখিনি আপোনালোকে প্ৰিপেয়াৰ কৰিলেও হ'ব। ৰিটুন এক্সামিনেশ্যনত যদি আপোনালোক ছাকচেছ হয় তেতিয়াহে আপোনালোকক কম্পিউটাৰৰ প্ৰেক্টিকেলৰ বাবে মাতিব, অৰ্থাৎ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট তেতিয়াহে হ'ব আপোনালোকৰ। এপ্লাই কেনেকৈ কৰিব চাই লওক। যিহেতু প্ৰথমেই কৈছোঁ আপোনালোকৰ এপ্লাই অফলাইন হ'ব, গতিকে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লাই কৰিব লাগিব আৰু জমা দিয়াৰ এড্ৰেছটো চাই লওক। ডেপুটি কমিশ্যনাৰ দৰং PO PS মঙলদৈ পিন 784125। আপোনালোকে এই এড্ৰেছত আপোনালোকে দিব লাগিব আৰু ডেপুটি কমিশ্যনাৰৰ যিটো লেণ্ড ৰেকৰ্ডছ ব্ৰাঞ্চ তাত আপোনালোকে দিব লাগিব, DC অফিচত দৰঙত। ঠিক আছে। এতিয়া আপোনালোকে বাই পোষ্টো পঠিয়াব পাৰে আৰু নিজে গৈও দি থৈ আহিব পাৰে। এতিয়া এপ্লিকেশ্যনৰ লগত আপোনালোকে কি দিব লাগিব সেইটো চাই লওক, যিহেতু এইটো বহুত গুৰুত্বপূৰ্ণ হয়। চেল্ফ এটেষ্টেড কপিজ অফ অল চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট, সকলো চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটৰ আপোনালোকে চেল্ফ এটেষ্টেড কপি দিব। নেক্সট আহিলে চেল্ফ এটেষ্টেড কপি অফ 6 month RCCC ট্ৰেইনিং পাছ চাৰ্টিফিকেট। নেক্সট আহিলে 3 copies অফ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ ডিউলি চাইন বাই দ্য কেণ্ডিডেটছ এক্ৰছ দ্য ফটোগ্ৰাফছ, অৰ্থাৎ আপুনি যিখন ফটো দিব সেই 3খন ফটো কি কৰিব আপুনি নিজে চাইন কৰি দিব, মানে চাইনটো সদায় আপোনাৰ ফটোখনৰ মাজেদি মাৰিব।
সেই সাইন কৰা 3খন আপুনি কি কৰিব লাগিব পাছপোৰ্ট সাইজ ফটো দিব লাগিব আৰু EWS যদি আপুনি হয় তেতিয়াহ'লে আপুনি সাৰ্টিফিকেট দিব লাগিব নেক্সট হল ভ্যালিড এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব আৰু এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকে পাহৰি নাযাব আপোনালোকে আবেদন কৰোঁতে আবেদন কৰা সেই খামটোত আৰু এটা খাম ভৰাই দিব যিটো খামত আপোনাৰ নিজৰ এড্ৰেছটো লিখি দিব আৰু লগত 5 টকাৰ এটা পোষ্টেল ষ্টাম্প তাত লগাই দিব এনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব যেহেতু 30 অক্টোবৰলৈকে লাষ্ট ডেট আছে যথেষ্ট সময় আছে গতিকে আপোনালোকে এইখিনি দিনৰ ভিতৰতে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে আজিলৈ মানে ধন্যবাদ